গুৰেছ বাতৰি মাজলৈ প্ৰস্তুতি চলিছে এতিয়া দুৰ্গোৎসৱৰ দুৰ্গা পূজা উদযাপনৰ কেন্দ্ৰ কৰি শুক্ৰবাৰে কামৰূপ মহানগৰ জিলা প্ৰশাসন আৰু পূজা সমিতিৰ মাজত অনুষ্ঠিত হয় গুৰুত্বপূৰ্ণ বৈঠক আৰু এই বৈঠকত পূজা সমিতিক দিয়া হয় কেতবোৰ নিৰ্দেশনা সমাগত দুৰ্গা পূজা ঠাইতে নিৰ্মাণ কৰা হৈছে পূজা মণ্ডপ এবাৰ বিশেষ জাকজমকতা পৰিহাৰ কৰি পূজা পাতিবলৈ সাজু হৈছে পূজা সমিতি হ'ব কিন্তু পূজাৰ পূৰ্বে পূজা সমিতিক প্ৰশাসনে দিলে বিশেষ নিৰ্দেশনা পথ বন্ধ কৰি পাতিব নোৱাৰিব পূজা মণ্ডপৰ সমীপত নিচাজাতীয় সামগ্ৰী বিক্ৰীৰ বাধা নিচাজাতীয় বস্তু বিক্ৰী হোৱাৰ খবৰ পালে আৰক্ষীয়ে ল'ব ব্যৱস্থা পূজাস্থলীৰ ভিতৰত দিব নোৱাৰিব দোকান বাইক আৰোহীয়ে পৰিধান কৰিব লাগিব হেলমেট দুৰ্ঘটনা মুক্ত পূজা অনুষ্ঠিত কৰিবলৈ সকলোকে সতৰ্ক হবলৈ আহ্বান পৰিবহণ আয়ুক্ত গৌতম দাসৰ সম্পূৰ্ণ আমি প্ৰস্তুতি চলাইছোঁ আৰু ইতিমধ্যে আপোনালোকে দেখিছে ৰাইজৰ মাজত আমি এই সম্পৰ্কত বহুলভাৱে আমাৰ পথ সুৰক্ষাৰ যিটো নীতি নিয়ম বহুলভাৱে প্ৰচাৰিত কৰাৰ কাৰণে আপোনালোকে আমি ইতিমধ্যে আমাৰ এইসমূহ আমাৰ বিভিন্ন বেনাৰ মাধ্যম বা অন্যান্য ভিডিঅ' আৰু আমাৰ মাননীয় মুখ্যমন্ত্ৰীগৰাকীৰো এটা ভিডিঅ' ইতিমধ্যে প্ৰচাৰিত হৈছে আনহাতে পূজা মণ্ডপ স্থলীটো মানিব লাগিব নীতি নিয়ম পূজা কমিটিৰ বিষয়ববীয়াৰ লগত থাকিব লাগিব পৰিচয় পত্ৰ মণ্ডপস্থলীত মহিলাৰ বাবে থাকিব লাগিব সুকীয়া শাৰী প্ৰৱেশ আৰু প্ৰস্থানৰ পথ বেলেগ বেলেগ হ'ব লাগিব মণ্ডপত থাকিব লাগিব পৰ্যাপ্ত স্বেচ্ছাসেৱক থাকিব লাগিব চি চি টিভিৰ ব্যৱস্থা ফাষ্ট এইডৰ ব্যৱস্থাও থাকিব লাগিব পূজা সমিতিৰ লোকে গাড়ীৰ পূজা মণ্ডপৰ সমীপত নাৰাখি আৰক্ষীয়ে দিয়া পাৰ্কিঙত ৰাখিবলৈ আহ্বান এইবাৰ পূজাত সজাগতা আৰু এনফৰ্চমেণ্ট চলিব পূৰ্ণ গতিত তদুপৰি পূজা পাতিবলৈ লোক নিৰ্মাণ বিভাগৰ অনুমতি ল'ব লাগিব পৰ্যাপ্ত পোহৰৰ ব্যৱস্থা থাকিব লাগিব তাৰ বাবে অনুমতি ল'ব লাগিব এ পি ডি চিলৰ পৰা আনহাতে এইবাৰ পাণ্ডুপৰ্টত মূৰ্তি বিসৰ্জন নকৰিবলৈ ৰেলৱেৰ আহ্বান বেটকুচি বশিষ্ঠ কছাৰী চুমচালিত হ'ব বিসৰ্জন পূজা কমিটিৰ সৈতে জিলা প্ৰশাসন আৰক্ষী যান বাহন আৰক্ষী অগ্নি নিৰ্বাপক বাহিনীৰে শুকুৰবাৰে অনুষ্ঠিত হয় এক বিশেষ বৈঠক এই বৈঠকতে লোৱা হয় সিদ্ধান্তসমূহ গুৱাহাটীৰ পৰা মৌচুমী শৰ্মা বৰুৱা নিউজ 18 অসম নৰ্থ ইষ্ট পুনৰ অৰুণাচল প্ৰদেশৰ দুৰ্গম স্থানত আবদ্ধ হৈ পৰিছে অসম